Hello friends, welcome to my YouTube channel and Facebook page. मैं अब्दुल सबर आज मैं ले आया क्लास 9 और Chapter 8 motion বলে আমি দেরি না করি একবার ভিডিওটার পরবর্তী অংশ হলো এটা হইছে গোটে চ্যাপ্টারর মাইন্ড ম্যাপ মানে গোটে চ্যাপ্টার আমি কি কথা জানি তার শর্ট এটা সামারি মোশন বিষয়ে জানিবার আগে আমি প্রথমে ইয়াতে কিছুমান বেসিক টার্ম জানিব লাগিব এই চ্যাপ্টারত এটা হইছে কি ডিসটেন্স ডিসপ্লেসমেন্ট স্পিড velocity average speed average velocity uniform and non uniform motion acceleration লগতে আৰু আছে ইকুয়েশন অফ মোশন পয়েন্ট অফ রেফারেন্স or frame of reference আৰু আছে গ্রাফিক্যাল স্টাডি প্ৰথম পাৰ্টত আমি আলোচনা কৰিম motion and rest type of motion distance and displacement and speed and velocity so rest হৈছে when the position of a body does not changes with respect to time. It is said to be in rest. For example, house, trees, etc. always time আগবাঢ়ি গ'লেও টাইম বাঢ়ি গ'লেও এইবোৰ কেতিয়াও মুভমেণ্ট নকৰে সো এইবোৰ বস্তুক আমি ৰেষ্ট থকা বুলি কওঁ on the other hand another term is motion. So motion, it is a phenomenon of change of position of an object with respect to time and an observer is called motion. এইটো পিকচাৰত আমি দেখিছোঁ মানুহ এজনে বল খেলি আছে বাৰ্ডছ উৰি আছে ইনসেক্টবোৰ ফ্লাই কৰি আছে এইবোৰ সব কেজত আমি কি দেখা পাইছোঁ যে সদায় এইবোৰ বস্তু কি কৰে টাইম আৰু অবজাৰ্ভাৰ হিচাপে কোনো এটা বস্তু ৰেফাৰেন্সত সদায় কি কৰে ইহঁতৰ পজিশনটো চেঞ্জ হৈ থাকে সো এই কাৰণে এইবোৰ বস্তুক আমি মুভমেণ্টত বা মোশনত থকা বুলি কওঁ মোশন চ্যাপ্টাৰটো ফিজিক্যাল ওয়ার্ল্ডৰ ক্ষেত্ৰত খুবই ইম্পৰ্টেণ্ট আৰু এইটো চ্যাপ্টাৰ আমি ডেসক্ৰাইব কৰিবলৈ ইন জেনাৰেলি ডিসটেন্স ডিসপ্লেসমেন্ট স্পিড টাইম এইবোৰ কথাৰ মাধ্যমত আমি এইটো চ্যাপ্টাৰ ষ্টাডি কৰিম রেস্ট আৰু মোশন কি এই সম্পৰ্কে ডিটেইলস আমি জানিম এটা ভিডিওৰ মাধ্যমত আমি ভিডিওটো উপভোগ কৰোঁ continuously changes its position with respect to a reference frame, then it is said to be in a state of motion. For example, if you are walking in an empty park, you are in a state of motion with respect to the trees, benches, and light poles around you. Please note that rest and motion will always be relative to the reference used. When you and your friend sit side by side inside a bus, you are at rest with respect to your friend because you move together with him. But both of you are in motion with regard to the observer outside. When you stand still on the field, you are at rest relative to earth. ভিডিওটোৰ মাধ্যমত ৰেফাৰেন্স পইণ্ট মোশন আৰু ৰেষ্টৰ ক্ষেত্ৰত কিমান ইম্পৰ্টেণ্ট সেইটোৰ বিষয়ে আমি বুজি পালোঁ এবাৰ আমি জানিম টাইপছ অফ মোশন actually there are various types of motion depending upon the various situation depending upon the nature of movement the movement of the object motion can be classified in generally linear motion circular motion oscillatory motion or periodic motion rotational motion or rotatory motion etc so next আমি চাম এই প্রত্যেকটা মোশনৰ এক্সাম্পলবোৰ একচুয়ালি এইবোৰ মোশনটো কি এই তুমি পিকচাৰত দেখিছো মোশন হবে কাৰ এলং এ স্ট্রেট লাইন লিনিয়ার মোশনত কি হয় অবজেক্ট মুভস ইন এ স্ট্রেট পাথ ইয়াতে আমি যেটো অবজেক্টৰ বিষয়ে কথা কম হেতু অবজেক্ট কি হ'ব স্ট্রেট পাথ এটাত মুভ কৰিব in case of circular motion object moves in a circular path এটা আমি দেখিছো এই লৰাজনে যেটো ৰছীৰে বল এটা বান্ধি কেনে এনেকে ঘূৰাই আছে এটো ঘূৰাই থাকিলে এই বলটো কি কৰিব এটা সার্কুলার পথত মুভ কৰিছে সো এটো হৈছে কি সার্কুলার মোশন
নেক্সট আমি চাম অসিলেটৰি মোশন। ইয়াতে যে স্প্ৰিং এটা যেতিয়া আমি টানি এৰি দিম, ইয়াতে কৰবাত কম্প্ৰেছ হ'ব, এক্সপাণ্ড হ'ব, কম্প্ৰেছ হ'ব, এক্সপাণ্ড হ'ব। এইটো হৈছে কি স্প্ৰিঙৰ যিটো মুভমেণ্ট, এৰি দিলে এনেকুৱা কৰি থাকিব, সেইটোক কোৱা হয় অসিলেটৰি মোশন। ইয়াতে পেণ্ডুলামটো আমি ইফালৰ পৰা এৰি দিলে ইফালে আহিব, ইফালৰ পৰা এৰি দিলে ইফালে যাব, এনেকৈ ঘূৰি থাকিব। এইটো হৈছে কি অসিলেটৰি মোশন। অসিলেটৰি মোশন একচুৱেলি কি হয়, অবজেক্ট শ্ব'জ টু এণ্ড ফ্ৰো মুভমেণ্ট, মানে কি চেম পথত টু এণ্ড ফ্ৰো কৰিব, এনেকুৱা ইফালে যাব একবাৰ, ইফালে আহিব একবাৰ, এনেকুৱা যিটো মুভমেণ্ট সেইটোক কোৱা হয় অসিলেটৰি মোশন। নেক্সট আৰু এটা আছে ৰোটেশনাল মোশন। ৰোটেশনাল মোশনত কি হয়, ইয়াত অবজেক্ট ৰোটেটস এবাউট ইটস ওৱান এক্সিস। ডেফিনেট এটা এক্সিছত হিচাপে বস্তুটো কি কৰিব, ৰোটেট কৰি থাকিব। যদি ইয়াতে আমি এই টপটোৰ বিষয়ে কওঁ, টপটো কি কৰিব, তাৰ যিটো স্পিনিং এক্সেল আছে, সেই এক্সেলটোৰ ৰাউণ্ড কৰি কি কৰিব, এইটো ৰাউণ্ড কৰি থাকিব। ইয়াতে যদি আমি ফেৰি হুইলত যদি দেখোঁ, এইটোত ইয়াতে যিটো এক্সেল আছে, এক্সিস আছে, এইটো হিচাপে এই গোটেই ফেৰিটো কি কৰিব থাকিব, এনেকৈ ঘূৰি থাকিব। ইয়াতে হেলিকপ্টাৰৰ ব্লেডবোৰ ইয়াতে কি আছে, ইয়াৰ যিটো এক্সিস আছে, এক্সিস হিচাপে এনেকৈ ঘূৰি আছে, ৰাউণ্ডত ঘূৰি আছে। চ' আমাৰ আৰ্থৰ ক্ষেত্ৰত যদি কওঁ, আৰ্থত আমাৰ যিটো আৰ্থ এক্সিস আছে, এই এক্সিসৰ ওপৰত আৰ্থটো এনেকৈ ৰোটেট কৰি আছে, যিটোৰ কাৰণে আমাৰ ডে এণ্ড নাইট হৈ আছে। চ' এইবোৰ হৈছে ৰোটেশনাল মোশন। Also some other types of motion as per direction and state of motion. According to the direction of motion and state of motion, motions are of also some types. Types of motion as per state: uniform motion and non-uniform motion. On the other hand, types of motion as per direction, motions can be classified as one-dimensional motion. It is along straight path, for example train, bicycle, car, এইবোৰ মুভমেণ্ট কৰাৰ যিটো উপায় সেইটোক কোৱা হয় ওৱান ডাইমেনশ্যনেল মোশন। অন দ্য আদাৰ হেণ্ড, টু ডাইমেনশ্যনেল মোশন, এইটো মোশন হ'ব ইন দ্য প্লেন, কোনো এটা প্লেনত যিটো মুভমেণ্ট কৰিব, যে এন ইনচেক্ট ওৱান ফ্ল'ৰত ইনচেক্টবোৰ যিটো ষ্টাইলত মুভমেণ্ট কৰি থাকে, সেই ইনচেক্টৰ মুভমেণ্টৰ বিষয়ে আমি ডেছক্ৰাইব কৰিবলৈ আমাক টু ডাইমেনশ্যনেল মোশনৰ কথাটো ইয়াতে এৰাইজ কৰিব লাগিব। আৰু এটা হৈছে থ্ৰী ডাইমেনশ্যনেল মোশন, এইটো হৈছে কি ইন স্পেচ, ফৰ এক্সাম্পল কাইট, এৰোপ্লেন, এটচেট্ৰা। এইবোৰ যদি মুভমেণ্টৰ বিষয়ে যদি আমি ডেছক্ৰাইব কৰিব লাগে, এইবোৰ মুভমেণ্টৰ বিষয়ে ডেছক্ৰাইব কৰিবলৈ আমাক থ্ৰী ডাইমেনশ্যনেল মোশনৰ বিষয়ে ষ্টাডি কৰিব লাগিব। এইটো চেপ্টাৰত আমি অনলি ওৱান ডাইমেনশ্যনেল মোশনৰ বিষয়ে কথা পাতিম, বাকী টু ডাইমেনশ্যনেল এণ্ড থ্ৰী ডাইমেনশ্যনেলৰ বিষয়ে আমি আপাৰ ক্লাছতে জানিব পাৰিম। যদি কওঁ আমি ইউনিফৰ্ম মোশন মানে কি, এ বডি ইজ সেড টু বি ইন ইউনিফৰ্ম মোশন হোৱেন ইট কভাৰ্ছ এন ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ ইন ইকুৱেল ইণ্টাৰভেল অফ টাইম। মানে ইকুৱেল টাইমত যদি ইকুৱেল ইণ্টাৰভেল অফ টাইমত যদি ইকুৱেল ডিষ্টেঞ্চ কভাৰ কৰে, তেনেকুৱা মুভমেণ্টৰ থকা বডিৰ মোশনক আমি ক'ম ইউনিফৰ্ম মোশন। ইন সাচ কেছ, ইফ উই ৰিপ্ৰেজেণ্ট দ্য মোশন অন দ্য গ্ৰাফ, ইট উইল বি এ ষ্ট্ৰেট লাইন। যদি আমি ইউনিফৰ্ম মোশন আমি গ্ৰাফত ৰিপ্ৰেজেণ্ট কৰোঁ, তেতিয়াহ'লে এইটো অলৱেজ কি হ'ব, এটা ষ্ট্ৰেট লাইন পাম। ইউনিফৰ্ম মোশনৰ কিছুমান এক্সাম্পল: মোশন অফ মিনিট হেণ্ড অফ ক্লক, ঘড়ীৰ কটাবোৰ যিবোৰ ঘূৰি থাকিব, ঘড়ীৰ কটাৰ স্পীডবোৰ, এইবোৰ তাৰ যিটো মোশন, সেইটো মোশনক আমি ইউনিফৰ্ম মোশন বুলি ক'ম। তাৰপিছত মোশন অফ আৰ্থ এৰাউণ্ড দ্য ছান, আৰ্থে ছানৰ চাৰিওফালে যিটো ষ্টাইলত মুভমেণ্ট কৰি আছে, যিটো মোশনত, সেইটো মোশনক আমি ইউনিফৰ্ম মোশন ক'ম। তাৰপিছত এ ফ্লাইং এৰোপ্লেন এট
a set height at the constant speed. এরোপ্লেন যেটো স্পীডত যায় এটা ডেফিনেট হাইটত উঠাৰ পিছত এয়াৰপ্লেনটো যদি কনষ্টেণ্ট স্পীডত গৈ থাকে সেইটো স্পীডকো আমি বা সেইটো মোশনকো আমি ইউনিফৰ্ম মোশন ক'ব পাৰোঁ। ইউনিফৰ্ম মোশনৰ ইয়াতে এটা ডিটেইলছ আমি বুজিব পাৰিম যে ইউনিফৰ্ম মোশনত কেনেকুৱা হয়। ইয়াতে প্ৰত্যেকটো 5 মিনিটত আমি দেখিছোঁ প্ৰথমটো 5 মিনিটত ইয়াতে 10 কিলোমিটাৰ ডিষ্টেন্স এটা কভাৰ কৰিছে, নেক্সট 5 মিনিটত আৰু 10 কিলোমিটাৰ ডিষ্টেন্স কভাৰ কৰিছে, নেক্সট 5 মিনিটত আৰু 10 কিলোমিটাৰ ডিষ্টেন্স কভাৰ কৰিছে। এনেকুৱা মুভমেণ্টক ইকুৱেল ইণ্টাৰভেল অফ টাইমত ইকুৱেল ডিষ্টেন্স কভাৰ কৰাটোকে আমি ইউনিফৰ্ম মোশন কৈছোঁ। ইয়াতে ক্লকৰ মিনিট হেণ্ডৰ যিটো মুভমেণ্ট সেইটোক আমি ইউনিফৰ্ম ক'ব পাৰিম। ছানৰ চাৰিওফালে আৰ্থৰ যেটো মুভমেণ্ট সেইটোক আমি ইউনিফৰ্ম মোশন বুলি ক'ব পাৰিম। নেক্সট আহিছোঁ আমাৰ নন ইউনিফৰ্ম মুভমেণ্ট। নন ইউনিফৰ্ম মুভমেণ্ট জাষ্ট অপোজিট টু দ্য ইউনিফৰ্ম মুভমেণ্ট। When a body is said to be non-uniform motion when it covers unequal amount of distance in equal interval of time. Equal time of unequal distance যদি কভার করে সেইটোক আমি নন ইউনিফর্ম মোশন বুলি ক'ব পাৰিম। If we represent the path of a body moving in non-uniform motion on graph, then it will be a curved line. যদি আমি নন ইউনিফৰ্ম মোশনক গ্ৰাফত ৰিপ্ৰেজেণ্ট কৰোঁ তেতিয়াহ'লে সেইটো এটা কাৰ্ভ লাইন শ্ব' কৰিব। এনেকুৱা কাৰ্ভ হ'ব পাৰে, এনেকুৱা কাৰ্ভ হ'ব পাৰে, এনেকুৱা কাৰ্ভ হ'ব পাৰে। এইবোৰ কি ষ্টাইলত কাৰ্ভ হ'ব সেইবোৰ আমি ডিটেইলছ পিছত আলোচনা কৰিম। এক্সাম্পল অফ চাম নন ইউনিফৰ্ম মোশন, এ মেন ৱাকিং অন ৰোড। মানুহ ৰাস্তাত যিটো খোজ কঢ়াৰ ষ্টাইল সেইটো নন ইউনিফৰ্ম হয়। এ ফ্ৰী ফলিং বডি, ওপৰৰ পৰা বস্তু এটা পৰিলে সেইটো নন ইউনিফৰ্ম হ'ব। এ ট্ৰেইন মুভিং এট ভেৰিয়াছ স্পীড লিমিট, এটা ট্ৰেইন আমি জানো অল টাইম সেম স্পীডত মুভ নকৰে। চ' ট্ৰেইনৰ স্পীডটো ট্ৰেইনৰ মুভমেণ্টটো আমি নন ইউনিফৰ্ম মোশন ক'ব পাৰিম। নন ইউনিফৰ্ম মোশনৰ কথা ইয়াতে আমি বুজিব পাৰিম যদি এইটো বস্তু ইয়াৰ পৰা এইখিনিলৈকে 10 মিনিটত গৈছে 25 কিলোমিটাৰ আৰু নেক্সট 10 মিনিটত গৈছে অনলি 5 কিলোমিটাৰ। ইয়াতে ইকুৱেল ইণ্টাৰভেল অফ টাইম হৈছে যদিও কিন্তু ডিষ্টেন্স ইকুৱেল হোৱা নাই। চ' এইটোক আমি নন ইউনিফৰ্ম মুভমেণ্ট বা নন ইউনিফৰ্ম মোশন ক'ব পাৰিম। নন ইউনিফৰ্ম মোশনৰ এক্সাম্পল ভেহিকেল মুভিং ইন ক্ৰাউড এটসেট্ৰা। ইউনিফৰ্ম আৰু নন ইউনিফৰ্ম মোশনৰ বেছিক ডিফাৰেঞ্চ যদি আমি লিখোঁ তেতিয়াহ'লে আমি এনেকৈ লিখিব পাৰিম যে ইউনিফৰ্ম মোশন ইমপ্লাইজ দ্য মুভমেণ্ট অফ এ বডি এলং এ ষ্ট্ৰেট লাইন উইথ স্টেডি স্পীড, বাট নন ইউনিফৰ্ম মোশন ইমপ্লাইজ টু দ্য movement of an object along a straight line with variable speed. It covers equal distance in equal time interval. It covers unequal distance in equal time interval. Uniform motion is similar to actual speed of the object. It is different from actual speed of the object. Distance time graph shows a straight line. Distance time graph shows a curved line. No acceleration in a zero acceleration or non-zero acceleration means something acceleration is there. মোশন যেতিয়া ইউনিফৰ্ম হ'ব তেতিয়া কোনো এক্সিলাৰেশ্যন নাথাকিব, মোশন যেতিয়া নন ইউনিফৰ্ম হ'ব তেতিয়া তাতে এক্সিলাৰেশ্যন আহিব। এবার আমি জানিম ডিস্টেন্স এন্ড ডিসপ্লেসমেন্ট ইজ এ স্কেলার কোয়ান্টিটি and it depends on the path independent of direction. ইয়াতে ডিৰেকশ্যনৰ লগত কোনো কথা নাই, ইয়াতে অনলি তাৰ পাথৰ টোটেল লেন্থ কিমান সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। ডিষ্টেন্স নেভাৰ ৰিডিউচড উইথ টাইম, ডিষ্টেন্স টাইমৰ লগত কোনো কানেকশ্যন নাই, টাইমৰ লগত ৰিডিউচ নহয়।
it is always positive and can never be negative or zero. Distance সদায় কি হ'ব পজিটিভ হ'ব আৰু ডিষ্টেন্স কেতিয়াও নেগেটিভ অৰ জিৰ' হ'ব নোৱাৰিব। Unit of distance in CGS system is centimeter and SI system is meter. On the other hand, displacement is a vector quantity. It depends on direction of the path. It may reduce with time. It can be positive, negative or zero. Unit same. CGS system of centimeter and SI system of meter. ডিষ্টেন্স আৰু ডিছপ্লেচমেণ্টৰ বিষয়ে এইটো পিকচাৰৰ জৰিয়তে আমি বুজিব পাৰিম। যদি আমি এ পইণ্টৰ পৰা বি পইণ্ট হৈ আমি চি লৈ যাব বিচাৰোঁ, তেতিয়াহ'লে এৰ পৰা বি লৈ যাম প্ৰথমে 4 মিটাৰ, বিৰ পৰা চি লৈ যাম তাৰপিছত 3 মিটাৰ। ইয়াতে এৰ পৰা বি হৈ চি লৈ যাওঁতে আমাৰ ডিষ্টেন্স হ'ব এ বি প্লাছ বি চি। এ বি প্লাছ বি চি, এ বি হৈছে 4 আৰু বি চি হৈছে 3, গতিকে ইয়াত হ'ব 7। যদি ইয়াত আমি ডিছপ্লেচমেণ্ট উলিয়াব বিচাৰোঁ, ডিছপ্লেচমেণ্টটো হ'ব আমাৰ ইনিচিয়েল পজিশ্যন আৰু ফাইনেল পজিশ্যনৰ মাজত যিটো শ্বৰ্টেষ্ট লেন্থ হ'ব আমাৰ এ চি, আৰু এ চিৰ ভেলুটো ইয়াতে আমি উলিয়াব পাৰিম পাইথাগোৰাছৰ ফৰ্মুলা ইউজ কৰি 5 মিটাৰ। So, ইয়াতে ডিষ্টেন্স হ'ব 7 কিন্তু ডিছপ্লেচমেণ্ট হ'ব 5। এইটোৰ মাধ্যমত আমি ডিষ্টেন্স আৰু ডিছপ্লেচমেণ্টৰ ধাৰণাটো জানিব পাৰিম যে যদি কোনোবাই ইয়াৰ পৰা ষ্টাৰ্ট কৰি এইটো পথৰ মাজেদি একবাৰি গৈ ইয়াতে এণ্ড কৰে, তেতিয়াহ'লে এই গোটেইখিনি ৰাস্তা হ'ব তাৰ ডিষ্টেন্স, আৰু এই ইনিচিয়েল পজিশ্যন এণ্ড ফাইনেল পজিশ্যনৰ মাজত শ্বৰ্টেষ্ট যিটো ৱে পাথ, এইখিনিক আমি ক'ম ডিছপ্লেচমেণ্ট। এই পজিশ্যনত যেতিয়া ৰৈ থাকিব তেতিয়া তাৰ ডিষ্টেন্স 0 এণ্ড ডিছপ্লেচমেণ্ট অলছ' 0। যদি এইটো কৰি এৰ পৰা মুভ কৰি চি লৈ যাব, তেতিয়াহ'লে ইয়াৰ টোটেল ডিষ্টেন্স হ'ব এ চি, ইকুৱেল টু 20 মিটাৰ, আৰু ডিছপ্লেচমেণ্ট হ'ব ইনিচিয়েল পজিশ্যন এণ্ড ফাইনেল পজিশ্যনৰ মাজত ডিষ্টেন্স। ফাইনেল পজিশ্যন হৈছে 20 আৰু ইনিচিয়েল পজিশ্যন হৈছে 0, গতিকে ইয়াৰ ডিছপ্লেচমেণ্ট হ'ব 20। যেতিয়া এৰ পৰা চি যায় আৰু তাৰ পৰা ৰিটাৰ্ণ হৈ বি লৈ আহিব, এৰ পৰা ফাৰ্ষ্টত চি গৈছে, এইবাৰ ৰিটাৰ্ণ হৈ বি লৈ আহিব, তেতিয়া ইয়াৰ টোটেল ডিষ্টেন্স হ'ব এৰ পৰা চি এণ্ড প্লাছ চি টু বি, এনে 20 প্লাছ 10 30 মিটাৰ হ'ব ইয়াৰ ডিষ্টেন্স, আৰু ডিছপ্লেচমেণ্ট হ'ব ইনিচিয়েল পজিশ্যন এণ্ড ফাইনেল পজিশ্যনৰ মাজৰ ডিষ্টেন্স, সেইটো হৈছে ডিছপ্লেচমেণ্ট হ'ব অনলি 10। নেক্সট এইটো কাৰ যদি আকৌ ঘূৰি আহি এই পজিশ্যনত আহে, এই পজিশ্যনত আহিলে এইটো কাৰৰ টোটেল ডিষ্টেন্স হ'ব এৰ পৰা চি লৈ গ'ল আৰু চিৰ পৰা বি লৈ আহিল, নেক্সট আকৌ বিৰ পৰা এ লৈ আহিল, গতিকে ইয়াৰ টোটেল ডিষ্টেন্স হ'ব এ চি প্লাছ চি বি প্লাছ বি এ, মানে 20 প্লাছ 10 প্লাছ 10 ইকুৱেল টু 40 মিটাৰ হ'ব ইয়াৰ টোটেল ডিষ্টেন্স। আৰু ডিছপ্লেচমেণ্ট হ'ব ইয়াতে ইনিচিয়েল পজিশ্যন আৰু ফাইনেল পজিশ্যন যিহেতু সেম, গতিকে ইয়াৰ ডিছপ্লেচমেণ্ট হ'ব 0। যদি কাৰটো আৰু আগবাঢ়ি যায় ডি লৈ, তেতিয়াহ'লে ইয়াৰ টোটেল ডিষ্টেন্স হ'ব এৰ পৰা চি প্ৰথমতে, চিৰ পৰা বি, বিৰ পৰা এ আৰু এৰ পৰা ডি, মানে টোটেল ডিষ্টেন্স হ'ব ইয়াতে 50, আৰু ডিছপ্লেচমেণ্ট হ'ব ইয়াৰ ইনিচিয়েল পজিশ্যন আছিল এ এণ্ড ফাইনেল পজিশ্যন হ'ল -10, গতিকে ইয়াতে ডিছপ্লেচমেণ্ট হ'ব -10। নেক্সট স্লাইড আছে স্পীড এণ্ড ভেলচিটি।
speed is the distance traveled by an object per unit time and in any direction. স্পিডৰ লগত আমাৰ ডিৰেকশ্যনৰ কোনো কানেকশ্যন নাই। যিকোনো ডিৰেকশ্যনত কোনো এটা অবজেক্টে কিমান টাইমত কিমান ডিষ্টেঞ্চ কভাৰ কৰিছে, ডেট ইজ কল্ড দ্য স্পীড। এণ্ড স্পীড কেন বি written as distance travel by time taken. Speed is a scalar quantity. It can be 0 or positive but never be negative. Speed can be positive or 0 but never be negative. SI unit of speed is meter per second. On the other hand, velocity defined as the displacement traveled by an object per unit time in a particular direction. ইয়াতে ডিৰেকশ্যনৰ লগত কানেকশ্যন আছে। ডিৰেকশ্যনৰ ওপৰত বেছ কৰি ইয়াৰ ভেলুবোৰ কম বেছি বা চেঞ্জ হ'ব পাৰে। ভেলচিটি can be written as displacement by time taken. কিমান টাইমত কিমান ডিসপ্লেসমেন্ট হৈছে এইটো হৈছে ভেলোসিটি। ভেলোসিটি ইজ এ ভেক্টৰ কোয়ান্টিটি। যেহেতু ইয়াতে ডিৰেকশ্যন আৰু ভেলু ম্যাগনিটিউড দুটাই আছে, সেইকাৰণে এইটো ভেক্টৰ কোয়ান্টিটি। ভেলোসিটি can be 0, negative or negative positive. ভেলোসিটি পজিটিভ হ'ব পাৰে, নেগেটিভ হ'ব পাৰে আৰু 0 হ'ব পাৰে। যেহেতু ডিসপ্লেসমেন্ট 0 পজিটিভ নেগেটিভ হ'ব পাৰে, সেইকাৰণে ভেলোসিটিও 0 হ'ব পাৰে, পজিটিভ আৰু নেগেটিভও হ'ব পাৰে। SI unit of velocity is meter per second. আগবাৰো আমি নেক্সট স্লাইড লৈ average speed and average velocity. When the speed of an object is not constant, that is, it is in uniform motion, then we describe the rate of motion of such object in terms of their average speed. The average speed of an object is obtained by dividing the total distance traveled by the total time taken, and that is average speed equal to total distance traveled by total time taken. If an object travel a distance s in time t, then its speed v can be written as v is equal s by t. On the other hand, average velocity, in case of velocity of the object is changing at a uniform rate, ইয়াতে এভাৰেজ স্পীডটো আহিব নন ইউনিফৰ্ম মোশ্যনৰ ক্ষেত্ৰত, আৰু এভাৰেজ ভেলোচিটিটো আহিব যেতিয়া ভেলোচিটি কি হয় চেঞ্জ হৈ থাকে ইউনিফৰ্ম ৰেটত, then average velocity is given by the arithmetic mean of initial velocity and final velocity. Initial velocity আৰু final velocity দুটাক প্লাস কৰি তাক 2 দি ডিভাইড কৰিলে তাৰ এভাৰেজ ভেলোচিটিটো আহি যাব। ম্যাথমেটিক্যালি এভাৰেজ ভেলোচিটি বুজায় v average equal to u plus v by 2। ইয়াতে u হৈছে ইনিশিয়াল ভেলোচিটি আৰু v হৈছে ফাইনাল ভেলোচিটি। এটা কৈছে কি এটা অবজেক্টে ফার্স্ট 16 মিটার ট্রাভেল করেছে 4 সেকেন্ডত এন্ড দেন another 16 মিটার ট্রাভেল করেছে 2 সেকেন্ডত, দেন হোয়াট ইজ দ্য এভারেজ স্পিড অফ দ্য অবজেক্ট। এটা আমি দেখিছোঁ টোটাল ডিস্টেন্স ট্রাভেল করেছে কিমান 16 মিটার এন্ড 16 মিটার, এনে 32 মিটার, আৰু এই 32 মিটার ডিস্টেন্স ট্রাভেল কৰাৰ সময়ত তাক টাইম লাগিছে 4 সেকেন্ড ফার্স্ট 16 মিটার কাৰণে আৰু 2 সেকেন্ড সেকেন্ড 60 মিটাৰৰ কাৰণে, এনে 4 + 2 6 সেকেন্ড। আমি যদি এভারেজ স্পিড ওলাব যাওঁ, এভারেজ স্পিড টোটাল ডিস্টেন্স ট্রাভেল বাই টোটাল টাইম টেকেন, দেয়ারফর 32 মিটার ডিভাইডেড 6 সেকেন্ড। 32 মিটারক 6 সেকেন্ড দি ডিভাইড কৰিলে আমি পাম 5.33 মিটার per second. Therefore আমি ইয়াতে ক'ব পাৰিম যে average speed of the object is 5.33 meter per second.
7.2 কৈছে the odometer of a car reads 2000 kilometer at the start of a trip and 2400 kilometer at the end of the trip. If the trip took 8 hours, calculate the average speed of the car in kilometer per hour and meter per second. এতে এটা কার একটা ট্রিপত স্টার্টিংত অডোমিটাৰৰ ৰিডিংটো আছিল 2000 কিলোমিটাৰ এণ্ড ট্ৰিপটোৰ লাষ্টত এণ্ডত হৈছে 2400 কিলোমিটাৰ আৰু গোটেই ট্ৰিপটোত লাগিছে 8 আৱাৰ তেতিয়াহ'লে ইয়াতে কিলোমিটাৰ পাৰ আৱাৰত স্পীড ওলাব লাগে এভাৰেজ স্পীড ওলাব লাগে আৰু মিটাৰ পাৰ ছেকেণ্ডত এভাৰেজ স্পীড ওলাব লাগে ইয়াৰ কাৰণে আমি সলিউশ্যন দেখিছোঁ ডিষ্টেঞ্চ কভাৰ বাই দ্য কাৰটোৰ টোটেল ডিষ্টেঞ্চ কিমান কভাৰ কৰিছে তাৰ এছ হ'ব ফাইনেলত হৈছে 2400 কিলোমিটাৰ আৰু ইনিচিয়েলত আছিল 2000 কিলোমিটাৰ therefore total distance travel কৰিছে কাৰটোৱে 400 কিলোমিটাৰ আৰু টাইম লাগিছে টাইম টেকেন 8 আৱাৰ টাইম লাগিছে 8 আৱাৰ therefore average speed of the car equal to v average by s by t total distance হৈছে 400 কিলোমিটাৰ আৰু total time লাগিছে 800 তো এইটো ক্যান্সেল কৰিলে থাকিব 50 কিলোমিটাৰ পাৰ আৱাৰ 50 কিলোমিটাৰ পাৰ আৱাৰ হৈছে গোটেই ট্ৰিপটো কাৰটোৰ এভাৰেজ স্পীড to convert the average speed from kilometer per hour to meter per second আমি কি কৰিব লাগিব কিলোমিটাৰক মিটাৰত কনভাৰ্ট কৰিব লাগিব আৰু আৱাৰক সেকেন্ডত কনভাৰ্ট কৰিব লাগিব so 50 কিলোমিটাৰ আছিল 50 কিলোমিটাৰক আমি কি কৰিছো 1000 মিটাৰলৈ কনভাৰ্ট কৰিছো আৰু সেকেন্ডক আমি আৱাৰক 1 hour equal to 60 মিনিট আৰু 60 মিনিটক আৰু 60 সেকেন্ড হিচাপে আমি লিখিব পাৰো গতিকে এটো পালো 50000 মিটাৰ আৰু পালো 3600 মিটাৰ এটো ক্যান্সেল গলে দুটা জিরো ক্যান্সেল গলে আর 2 দি 4 দি ক্যান্সেল গলে এটো থাকিব 125 আৰু 9 এটো ক্যান্সেল গৈ থাকিব 13.89 মিটাৰ per second so এটা আমি কব পারলু যে the average speed of the car is approximately 50 kilometer per hour and or 13.89 meter per second 90 মিটাৰ লং এটা সুইমিং পুলত সুইম কৰি আছে 1 মিটাৰত 1 মিনিটত she covers 180 মিটাৰ so এটা আমি সলভ কৰিবলৈ যাও যে সলিউশন আছে সলিউশনত আমি পাম যে টোটাল ডিসটেন্স কভার বাই উষা ইন 1 মিনিট ইকুয়াল টু 180 মিটার ডিসপ্লেসমেন্ট অফ উষা ইন 1 মিনিট ইকুয়াল টু 0 কারণ উষায় উষাই পুলটোৰ এটা এণ্ডৰ পৰা আৰু এটা এণ্ডত 90 মিটাৰ পুলৰ এটা এণ্ডৰ পৰা আৰু এটা এণ্ডত গৈ আৰু আকৌ ইনিশিয়াল পজিশনত ঘূৰি আহিছে যাৰ কাৰণে 90 মিটাৰত 2 ৰাউন্ড কৰিছে সো হৈছে 180 মিটাৰ 80 মিটাৰ কৰোতে তাৰ ডিসপ্লেসমেন্ট হৈছে 0 মিটাৰ ডিসপ্লেসমেন্ট যে 0 মিটাৰ গতিকে এভারেজ স্পিড হবে ইয়াতে টোটাল ডিসটেন্স কভার টোটাল টাইম টোটাল ডিসটেন্স হচ্ছে 180 মিটার টোটাল ডিসটেন্স হচ্ছে 180 মিটার আর টাইম হচ্ছে 1 মিনিট 1 মিনিট মানে আমি 60 সেকেন্ড লিখিব পাৰিম সো 1 মিনিট ইজ 1 মিনিট 60 সেকেন্ড গতিকে এটো ক্যান্সেল গলে 0 0 ক্যান্সেল 6 3 যা 18 so 3 meter per second হয়েছে the average speed আর average velocity হবে displacement by total time ইয়াতে displacement যেহেতু 0 60 second কে ডিভাইড করলে 0 meter per second that is the average speed of Usha is 3 meter per second and her average velocity is 0 meter per second আশা কৰিছো বুজিব পাৰিছা thanks friend পৰৱৰ্তী পাৰ্টৰ বাবে আমি নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে সামৰিছো যদি আপুনি ফেসবুকত দেখি আছে ভিডিওটো ভাল লাগিলে লাইক কমেন্ট আৰু শেয়ার কৰি ফলো কৰি ৰাখিব যদি আপুনি ইউটিউবত দেখিছে
চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকন ক্লিক কৰিব যাতে পৰৱৰ্তী ভিডিঅ'ত আপোনাক আমি প্ৰথমতে লগ পাওঁ। ধন্যবাদ।